আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল এইচএম টিচলৈ স্বাগতম জানালো যে আপোনালোকে জানে যে অসম চৰকাৰৰ পৰা অসম চৰকাৰৰ শিক্ষা বিভাগৰ পৰা টেট অনুষ্ঠিত কৰিবলগীয়া আছে আৰু টেটত মেথামেটিক্সৰ এটা ই আছে ছাবজেক্ট আছে যে আপোনালোকে দেখিবলৈ পাইছে এটা আমি লিখি লৈছোঁ আসাম টেট এল পি ইউ পি স্পেচিয়েল টেট এইকাৰণে লিখি লৈছোঁ আমি আজি যিকেইটা বিষয় আলোচনা কৰিম সেইকেইটা হৈছে উৎপাদক গুণিত এল চি এম এ চি এম বা লঘাগু আৰু গঘাগু এই গোটেইকেইটা মানে চাৰিটাৰ বিষয় কি আছে আপোনাক এল পি টেটতো লাগিব ইউ পি টেটতো লাগিব আৰু স্পেচিয়েল টেটতো লাগিব গতিকে আমি এটা ক্লাছতে গোটেইকেইটা সামৰি লওঁ আমি খুব বিতংভাৱে আৰু চমুকৈ আলোচনা কৰিম গতিকে আমি ভাবোঁ যে আপোনালোকৰ বাবে এই ক্লাছটো খুবেই উপযোগী হ'ব গতিকে আপোনালোকে মনোযোগ সহকাৰে আমাৰ এই ভিডিঅ'টো চাব বুলি আশা কৰি বা আশা ৰাখি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু পৰৱৰ্তী ভিডিঅ'সমূহ আমাৰ চিলেবাছৰ ওপৰত বেছ কৰি বনোৱা হ'ব গতিকে ইতিমধ্যে আমাৰ বিষয়বিলাক ৰেডি হৈছে জাষ্ট আমি ডে বাই ডে ক্লাছবোৰ দি থাকিম আৰু আজিয়ে আৰু এটা ক্লাছ দিয়া হ'ব সেইটো হ'ব আপোনাৰ ই বি এছৰ সেইটো আমি গোটেইকেইটা সামৰি ল'ম মানে এল পি ইউ পি আৰু স্পেচিয়েল টেট এই তিনিওটা আমি সামৰি লৈ আকৌ আমি এটা ভিডিঅ' বনাম এইটোৰ পিছত আৰু এটা ভিডিঅ' আপোনালোকে পাব গতিকে নিয়মিতভাৱে আমাৰ চেনেলটো চাই থাকিব বুলি আশা থাকিল গতিকে আহক আজি আমি আৰম্ভ কৰোঁ প্ৰথমতে চাওক ইয়াতে আমি কি লৈছোঁ যে উৎপাদক বা ফেক্টৰ সেইটো আগতে কনচেপ্ট লৈ লওক মানে আমি এই তিনিটা মুচি দিলোঁ আগতে আমি ফেক্টৰ বা উৎপাদকটো আলোচনা কৰি লওঁ এইটো কি চাওক প্ৰথমতে ইয়াৰ এটা ডেফিনেশ্যন লৈ লওক ডেফিনেশ্যনটো কেনেকুৱা ধৰণৰ হ'ব তাৰপিছতে আমি উদাহৰণসহ আলোচনা কৰিম লগতে আমি যি চাৰিটা বিষয়ে আজি আলোচনা কৰিম গোটেইটা বিষয়ৰে মাল্টিপল চইচ কিছুমান প্ৰশ্ন আমি এইটো ভিডিঅ'তে আলোচনা কৰিম গতিকে আপোনালোকে চাই থাকক এতিয়া প্ৰথমে আমি চাম ইয়াৰ এটা ডেফিনেশ্যন ডেফিনেশ্যনটো কেনেকুৱা হ'ব চাওক কোনো এটা সংখ্যাত যিকেইটা সংখ্যা পূৰণ ফল হিচাপে প্ৰকাশ কৰিব পাৰি সেইবোৰ সংখ্যা মূল সংখ্যাটো উৎপাদক বোলে বা ফেক্টৰ কি লিখি লৈছে ইয়াতে চাওক কোনো এটা সংখ্যাক যিকেইটা সংখ্যাত পূৰণ ফল হিচাপে প্ৰকাশ কৰিব পাৰি সেইবোৰ সংখ্যাক মূল সংখ্যাটোৰ উৎপাদক বুলি মূল সংখ্যাটো উদাহৰণ হিচাপে আমি ধৰি ল'লোঁ মূল সংখ্যাটো পোন্ধৰ ধৰি ল'লোঁ এতিয়া চাওক পোন্ধৰৰ ফেক্টৰ কি কি হ'ব পোন্ধৰৰ ফেক্টৰ হ'ব পাৰে আপোনাৰ যে তিনি হ'ব পাৰে পাঁচ হ'ব পাৰে চাওক তিনি আৰু পাঁচ যদি আমি পূৰণ কৰি কি পাম পোন্ধৰ অৰ্থাৎ কি হ'ব এই তিনি আৰু পাঁচ মূল সংখ্যা কি পোন্ধৰ পোন্ধৰৰ এটা উৎপাদক আকৌ আমি চাওঁ পোন্ধৰ এতিয়া আমি ভাবি চাওঁ পোন্ধৰৰ আৰু উৎপাদক আছে নেকি কিবা চাওঁ এতিয়া মূল সংখ্যাটো পোন্ধৰ ল'লোঁ ইয়াৰ উৎপাদক আৰু কি হ'ব পাৰে এক হ'ব পাৰে আৰু এটা কি হ'ব পাৰে পোন্ধৰ হ'ব পাৰে গতিকে এই দুটা দুটা আমি পূৰণ কৰি দিওঁ কি পাম আমি পোন্ধৰ পাম মানে এই মূল সংখ্যাটোৱে পাম গতিকে কি হ'ব এই এক আৰু পোন্ধৰ এই দুটা হ'ব আপোনাৰ এই পোন্ধৰৰ উৎপাদক ঠিক আছে ইয়াতো আমি কি পাইছোঁ মূল সংখ্যাটো পাইছোঁ ঠিক আছে তাৰমানে এতিয়া আমি কি পাব পাৰোঁ যে এক তিনি আৰু পাঁচ পোন্ধৰ
সাড়ে টাই কি হব 15টা ওপাল ঠিক আছে কনসেপ্ট কি আছে তো ইয়ার উপর আমি কিছুমান মাল্টিপল চয়েস প্রশ্ন এবারে পর্যায়ক্রমে গই আছো এটা আমি সাম উৎপাদক চালু ইয়ার পিছত আমি গুণিতক সাম গুণিতক কি গুণিতর এটা গুণিতকের এটা ধারণা আমি লৈ লম গতিকে চাব নেক্সট এটা আমি গণিতক চাও যে গণিতকর এটা হচ্ছে সংখ্যা সংখ্যাটো কেনেকুৱা ধৰণৰ যে কোনো এটা সংখ্যাত এক দুই তিনি ডট ডট দিছোঁ আদিৰে পূৰণ কৰি পোৱা সংখ্যাবোৰক সংখ্যাটোৰ গণিতক বুলি এইবোৰক মানে যে কোনো এটা সংখ্যা সেই কি হৈছে কোনো এটা সংখ্যা সেই এটা সংখ্যা আমি কি ধৰি ল'লোঁ আকৌ ইয়াতে পোন্ধৰ ধৰি ল'লোঁ ঠিক আছে পোন্ধৰক আমি কি এক দুই তিনি চাৰি পাঁচ ছয় সাত এনে এইবিলাক সংখ্যাৰে আমি পূৰণ কৰি যিবোৰ সংখ্যা পাম সেইবোৰ সংখ্যাই কি হ'ব পোন্ধৰত গণিত হ'ব যেনে একেৰে আমি পূৰণ কৰি চাওঁ পূৰণ কৰিলে এইটো কি হ'ব পোন্ধৰ দুইৰে কৰি চাওঁ এইটো কি হ'ব ত্ৰিছ তিনিৰে কৰি চাওঁ আমি এইটো ফৰ্টি ফাইভ চাৰিৰে কৰি চাওঁ ছিক্সটি গতিকে এনেকৈ গৈ থাকিব ঠিক আছে এইবাৰ কি কি কৈছে এইটো ডেফিনেশ্যনটো মানে একেটাৰে পূৰণ কৰি চালোঁ পূৰণ কৰি পূৰণ কৰি পোৱা সংখ্যাবোৰক সংখ্যাটো গণিত বুলি চাওক সংখ্যাবোৰক সংখ্যাবোৰ কোনবিলাক ফিফটিন থাৰ্টিন চৰি ফিফটিন থাৰ্টি ফৰ্টি ফাইভ ছিক্সটি ঠিক আছে তে এইবোৰ হৈছে কি আপোনাৰ গোটেইকেইটা হ'ব আপোনাৰ এই ফিফটিনৰ গণিত অৰ্থাৎ কথাটো কেনেকুৱা হৈছে যি সংখ্যাটো আপুনি গণিত কৰাব সেই সংখ্যাটো পুৰণ ফল পুৰণৰ যিটো আপোনাৰ টেবুল সেই টেবুলটো টেবুলটো লিখি ল'লে হয় ঠিক আছে মানে ইয়াতে চাওক যে পোন্ধৰৰ এই টেবুলটো হৈ আছে এক পুৰণ পোন্ধৰ দুই পোন্ধৰ চৰি পোন্ধৰ পুৰণ এক পোন্ধৰ পুৰণ দুই পোন্ধৰ পুৰণ তিনি পোন্ধৰ পুৰণ চাৰি পোন্ধৰ পুৰণ পাঁচ পোন্ধৰ পুৰণ ছয় এনেকৈ গৈ আছে গতিকে পোন্ধৰ ঘৰটো এনেকৈ পুৰণতাটো লিখিলে যি ফলাফল পোৱা যাব সেই ফলাফলকেইটাই হ'ব আপোনাৰ কি পোন্ধৰৰ গণিত ক্লিয়াৰ হৈছে ধাৰণাটো ঠিক আছে এতিয়া আমি লঘাগু আৰু ঘাগু ইয়াৰ বিষয়ে আমি জানো বা এইবিলাক মনত ৰখা তুলনামূলকভাৱে সহজ মানে উৎপাদক গুণিত গুণিতক এইবোৰ মনত ৰখাতকৈ লঘাগু ঘাগু এইবোৰ মনত ৰখাটো সহজ গতিকে এইবিলাক লঘাগু আৰু ঘাগুৰ আমি ডেফিনেশ্যন দিব নাযাওঁ যিহেতু ভিডিঅ'টো অধিক দীঘলীয়া হ'ব আমি ডাইৰেক্ট কিছুমান কি কৰিম মাল্টিপল চইচ কুৱেশ্যন আলোচনা কৰিম যিবিলাক আমি এবাৰ বিতংকে আপোনাৰ বুজাই দিয়াৰ কাৰণে আমি চেষ্টা কৰিম এতিয়া আমি চাম এই মাল্টিপল চয়েস কুৱেশ্যন আমি মাল্টিপল চয়েস কুৱেশ্যনলৈ যোৱাৰ আগতে আমি এই উৎপাদক আৰু গুণিতকৰ কেইটামান পইণ্ট ইয়াত আমি আলোচনা কৰি লওঁ এই পইণ্টকেইটা খুবেই গুৰুত্বপূৰ্ণ পাৰিলে আপোনালোকে এই পইণ্টকেইটা নোট ডাউন কৰি থাকিব চাওক উৎপাদকৰ এটা পইণ্ট আমি প্ৰথম কি লৈছোঁ উৎপাদকক গুণিতক বুলিও কোৱা হয় কথাটো মনত ৰাখিব উৎপাদকক গুণিতক বুলিও ক'ব পাৰি আমি তাৰপিছত আৰু ইয়াত আমি এটা কি লৈছোঁ এক সকলো সংখ্যাৰে উৎপাদক এক হৈছে সকলো সংখ্যাৰে উৎপাদক তিনি নম্বৰত আমি কি লৈছোঁ যিকোনো সংখ্যাৰ কমেও দুটা উৎপাদক থাকিব ঠিক আছে কমেও দুটা উৎপাদক থাকিব যিকোনো সংখ্যাৰে সেইকেইটা কি এক আৰু সংখ্যাটো নিজে এতিয়া আমি গুণিতকৰ দুটা পইণ্ট ইয়াতে লিখি লৈছোঁ এই দুটাও আপুনি পইণ্ট কৰি পইণ্ট আউট কৰিব বা নোট কৰি ৰাখক কাৰণে চাওক সকলো সংখ্যাই একৰ গুণিতক ঠিক আছে আৰু এটা কি দুই নম্বৰত লৈছোঁ কোনো এটা সংখ্যাৰ আটাইতকৈ সৰু গুণিতকটো হ'ল সংখ্যাটো নিজে যেনে আমি উদাহৰণ এটা ডিছকাশ্যনত চাইছিলোঁ পোন্ধৰ ঘৰটো চাইছিলোঁ আমি পোন্ধৰ আছিল কি আটাইতকৈ সৰু উৎপাদক মানে পোন্ধৰ আমি যিহেতু লৈছিলোঁ পোন্ধৰটো সংখ্যাটো পোন্ধৰ সংখ্যাটো নিজেই আছিল ঠিক আছে এই পইণ্টটোত এই পইণ্টকেইটা আপুনি টুকি ৰাখিব আপোনাৰ পইণ্টকেইটা খুবেই গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ এতিয়া আমি কিছু মাল্টিপল চইচ কুৱেশ্যনলৈ আগবাঢ়িম চাব এতিয়া আমি এইকেইটা আমি মাল্টিপল চইচ বা এম চি কিউ কুৱেশ্যন চাওঁ যিকেইটা আমি ইয়াতে যিকেইটা আলোচনা কৰিম গোটেইকেইটা পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা বা টেটৰ দৃষ্টিকোণৰ পৰা খুবেই গুৰুত্বপূৰ্ণ গতিকে আপুনি পাৰে যদি আপুনি নোট ডাউন কৰি ৰাখক আপোনাৰ ফিউচাৰত এইটো কামত এইবিলাক কামত আহিব বুলি আমাৰ বিশ্বাস চাওক প্ৰথমটো কি লৈছোঁ এক নম্বৰটো ছয়ৰ প্ৰথম পাঁচটা গুণিতকৰ যোগফল হ'ব মানে ছয়ৰ প্ৰথম পাঁচটা গুণিতক যদি আপুনি যোগ কৰে আপুনি কিমান পাব সেইটো ওলাব লাগে অপশ্যনত আছে আপোনাৰ কি থাৰ্টি ছিক্সটি নাইণ্টি এণ্ড ওৱান টুৱেণ্টি চাওক চিম্পল কুৱেশ্যন এইটো ছ
সর্বগুণিত কেটা হব সয় আটাকে হরগুণিত কোনটো স ওদিকে এটা যোগ কর ছয় যোগ বারো যোগ আঠারো যোগ চব্বিশ যোগ তিরিশ এটা আপনি যোগ করে দিও যোগ করে দিলে আপনার কিমান হব স এতটা যোগ করার এইটিন থার্টি সিক্স থার্টি সিক্স ফোরটি সিক্সটি নাইনটি আপনি কিমান পাব নাইনটি গতিকে আপনার শুদ্ধ অপশন কোনটো হব অপশন সি গতিকে সিম্পল ঠিক আছে দুই নম্বরটো চাওঁ আমি কোনো এটা সংখ্যা দুয়েৰে বিভাজ্য ইয়াতে মিস হৈ চলক বিভাজ্য হব যদি ইয়াৰ এককৰ ঘৰত ডেছ থাকে তাৰমানে এককৰ ঘৰ সংখ্যা এটাৰ এককৰ ঘৰত কি অংক থাকিলে সেই সংখ্যাটো দুয়েৰে বিভাজ্য চাওঁ শূন্য শূন্য থাকিলে দুয়েৰে বিভাজ্য হয় দুই চাৰি দুই আৰু চাৰি থাকিলেও আপোনাৰ এই দুয়েৰে বিভাজ্য হয় সংখ্যাটো ইয়াতে আমি লৈছোঁ কি এ এণ্ড বি বোথ মানে শূন্য দুই চাৰি এইকেইটা থাকিলেও কি হ'ব আপোনাৰ দুয়েৰে বিভাজ্য হ'ব সংখ্যাটো ডি নম্বৰত চাওক আপোনাৰ শূন্য দুই চাৰি ছয় আঠ এইকেইটা থাকিলেও আপোনাৰ ই হ'ব কিন্তু শূন্য দুই চাৰি ইয়াৰ বিত আছে শূন্য দুই চাৰি গতিকে অপশ্যন ডি হ'ব আপোনাৰ শুদ্ধ অৰ্থাৎ কোনো এটা সংখ্যাৰ এককৰ ঘৰত যদি আপোনাৰ শূন্য দুই চাৰি ছয় আঠ এইবিলাক অংক থাকে সংখ্যাটো কি হ'ব আপোনাৰ দুয়েৰে বিভাজ্য ঠিক আছে এটা চাওক তিনি নম্বৰটো চাওক কোনো কোনটো সংখ্যা কেৱল এটা উৎপাদক আছে আমি ইয়াতে চাৰিটা সংখ্যা লৈছোঁ যে অংক লৈছোঁ বা সংখ্যা বুলি ক'ব আপুনি যিহেতু প্ৰশ্নত এইটো সংখ্যা বুলি দিছোঁ যে শূন্য এক দুই তিনি এই ইয়াৰ মাজত কোনটোৰ কেৱল মাত্ৰ এটা উৎপাদক আছে সেইটো আমি বাছি ল'ব লাগে সেইটো কোনটো সেইটো হৈছে আপোনাৰ কি এক এক মাত্ৰ এটা উৎপাদক আছে এক সংখ্যাটো নিজে ঠিক আছে এতিয়া চাওক চাৰি নম্বৰ প্ৰশ্নটো আমি লৈছোঁ দুটা দুটা ক্ৰমিক মৌলিক সংখ্যাৰ ব্যৱধান দুই হ'লে তাক ক'ব মানে দুটা ক্ৰমিক মৌলিক সংখ্যা যেনেকৈ আপুনি মৌলিক সংখ্যা দুটা চাপোজ তিনি আৰু পাঁচ এই দুটা কি হ'ব ব্যৱধান আপোনাৰ দুই হ'ব এতিয়া প্ৰশ্ন হ'ল এই তিনি আৰু পাঁচক কি বুলি কয় তো যুগ্ম মৌলিকে ক'ব না সহমৌলিক ক'ব না যুগ্ম সংখ্যা ক'ব না যৌগিক সংখ্যাও ক'ব কোনটো ক'ব সেইটো আমি নিৰ্বাচন কৰিব লাগে এইটো কি হ'ব আপোনাৰ যুগ্ম মৌলিক সংখ্যা ক'ব ঠিক আছে যিহেতু দুটা ব্যৱধান দুই ঠিক আছে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন এ যুগ্ম মৌলিক সংখ্যা ঠিক আছে পৰৱৰ্তীটো চাওঁ এতিয়া আমি পাঁচ পাঁচ নম্বৰৰ পৰা চাওঁ পাঁচ নম্বৰত আমি লৈছোঁ কি দুটা ক্ৰমিক সংখ্যাৰ এ চি এফ হ'ব তাৰমানে দুটা ক্ৰমিক সংখ্যাৰ গ খাবো কিমান হ'ব সেইটো আমি উলিয়াব লাগে এতিয়া চাওক অপশ্যনত আমি লৈছোঁ দুই এক সিহঁতৰ পূৰণ ফল আৰু শূন্য ইয়াৰ মাজৰ কোনটো শুদ্ধ হ'ব আমি লৈ চাওঁ বাৰু দুটা ক্ৰমিক সংখ্যা ধৰি ল'লোঁ আমি দুটা ক্ৰমিক সংখ্যা আপোনাৰ এই ছয় আৰু সাত এই দুটা ক্ৰমিক সংখ্যা লৈ ছয়ত আমি মৌলিক উৎপাদক বিৱৰণ কৰিলে কি পাম দুই পূৰণ তিনি পূৰণ এক বা এক আগতো দিব পাৰি নিদিলেও হ'ব ছেভেন ইজিকেল টু ওৱান ইণ্টু ছেভেন গতিকে আমি যদি এই ছয় আৰু সাতৰ এটা গ কাগু ওলাওঁ গ কাগু আমি কিমান পাম এই এক মানে এক পূৰণ এক এক গতিকে আমাৰ এই শুদ্ধ উত্তৰ কোনটো হ'ব অপশ্যন বি এতিয়া আমি চাওঁ ছয় নম্বৰ প্ৰশ্নটো চাওঁ এইটি এটা মৌলিক উৎপাদকীকৰণ হৰ চাওঁ এক আমি এই গোটেইকেইটা আপুনি কি কৰিলে পূৰণ কৰিলে এটি এটি পাব কিন্তু প্ৰশ্ন হৈছে মৌলিক উৎপাদকীকৰণ মৌলিক মৌলিক হ'ব লাগিব চাওক ইয়াতে এইটো চাওক টু ইণ্টু টু টু আছে ইলেভেন আছে গোটেইকেইটা মৌলিক এইটো চাওক টু যদিও মৌলিক ফৰ্টি ফ'ৰ মৌলিক নহয় এইটোত চাওক আপুনি টু মৌলিক টু মৌলিক টু মৌলিক ইলেভেন মৌলিক আৰু আকৌ কি টু মৌলিক টুৱেণ্টি টু মৌলিক নহয় টু মৌলিক ঠিক আছে মৌলিক হ'ব লাগিব গতিকে মৌলিক হ'ব লাগিলে এই দুটা যৌগিক হ'ব মানে এই দুটা নহ'ব মানে বি আৰ বি হ'ব নোৱাৰিব এতিয়া চাওক আপুনি এ আৰু চি এই দুটা যিকোনো এটা হ'ব সেইটো কোনটো এইটো চাওক আপুনি এইটো কিমান হ'ব টু ইণ্টু টু ফ'ৰ ফ'ৰ ইণ্টু ইলেভেন কিমান হ'ব আপোনাৰ মানে চাৰি পূৰণ এঘাৰ চাৰি এঘাৰ চৌৰাল্লিছ গতিকে ইয়াতে আমাৰ এইটি এইট আছে সেইটো নহ'ব গতিকে আমাৰ থাকিল কোনটো অপশ্যন চি হ'ব কিয় হ'ব দুই পূৰণ দুই চাৰি চাৰি পূৰণ দুই আঠ আঠ পূৰণ এঘাৰ অষ্টাশী বা
Second dulu 50, 70, third dulu 70 and 80, atau fourth bar dulu itu ki both A and B, tamane itu atau itu dua time bohote. Jadi ya, saya ini semua kuri sabu lagi pun. Kita thaki bolak balik mau lihat kan? Tini time mau lihat kan? Thaki bolak balik. Tini kita thaki bolak balik lihat punya sah. Jadi pertama itu 80 saya kuri sah, 40 atau 50 sah. Fourth dua aneta mau lihat kan? Kau 43 atau mulai angka hago, 44 nago, 45 nago, 46 nago, pintu 47 nago. Ketika kami panggil tini tam, pertama itu kami panggil, kiki 41, 43 and 47. Tini tam mulai angka pamamir, karma jo 40 atau 50 maso. Ketika kami option ya hago, correct option. Tega sih, kami aru kita mon proses sam, aru kita gede kita berotot guna, kami aru kita mon berotot guna proses sam, sama kalau kami dorso dora. Sab, ini tiga pertanyaan misalnya dia, nomor, dua nomor, atau agar nomor. Sab, nomor itu kami kira su, 10, 15, and 18 lokaku hobo. Mana? 10, 15, atau 18, LCM ba lokaku gimana? Itu kami, di kalau nomor berapa, basi udah bilang. Sab, itu kami puri sab, gimana? Lihat sab, sab, gimana sih? 10, 15, and 18. Pertama itu dua ira haran kuri sah, itu jawab apna pas ba, itu puna ira kanti bo, itu jawab apna nol. Sekarang sah, tiga ira haran kuri sah, itu pas kanti bo, itu apna kia bo, pas bo, itu bo, tiga. Pas ira haran kuri sah, itu ek, itu ek, itu thaki bo apna tiga. Jadi kayak gudeg kita puran kuri sah ini, kuntu kihai, jitu bo, sah bo, ya puran pun, jitu na topshan orang ber, hondar pun milih sah. Kita dua puran tini kemana bapuna soi soi puran pas bapuna tiris tiris puran tini bapuna nopol ba nanti oke ya option ya bapuna kota option oke ya saya kita ambil next question itu sah 36 atau 84 gak kagu ba Asia kagu 36 atau 84 itu dia Asia kemana bapu itu kami itu hisap kuri ulang bapu sah itu kami kuri sah di hot 36 and 84 so 36 agak tuh sama kemana 36 kita mikir berapa baru mulai kupat kekaran kuri le kita dua rahan kuri le 9 3 rahan kuri le 3 ठीक है सर kita mikir ke baru 2 2 3 3 ठीक है सर itu kami 84 sah. 84. Tomo lekuk patok dikoran kuri sah. Ba prime factorization. 42. 21. 3 divided kuri le. 28. 7. Kita kan keep on 2, 2, 3, 7. Cek aja. Kita sah. Kita kami ulang-ulang ya. Gokan. Sah. Kita Gak kagulah om ya, sah. Kita mah, upah dapat milih sih kemudian 2 milih sih, arah 2 milih sih, arah 2 ti 3 milih sih. Baki 3 ha itu milan, arah 2 milas itu ki ya, gue tadi itu luano luake, jadi itu bikin bumi kagak dohonda korek ya, sah. Kita mikir mana, 1 juta 2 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 ju
Product of two numbers by dota hanga dota gunak. Dawa ki dia se to gokabu. Mane LCM dia se, LCM dia. Eto 9 dilo. Product of two numbers by dota hanga dota gunak. Eto ki dia se apuna e dota hanga dota. Eto hanga dota puran kuri to. 6, 5, 7. Cheka se. Eto amar LCM 9, LCM 2 rakhi dilo. 9 eto kui bhalo puran ase. E bhalo jai ki hobo. Haram, kita haram kore sam. Haram, no, thik ase. No retire ketu apuni haram kora. Haram kore le 30 sokte bar jabo 3 bar 27 bar. Eta aro eta 3 i thakil 3 aro 6 kiman hol 37 37 ok 9 re haram kore le jabo 5 bar. Eta amar thakil ki ki 37 aro mane 34 into 6 5 7 itu tuh apa nih jadi puran kore, puran kore itu apa nih bawa ke 2233 upada guni tok loka guga kagu e topi koro koro judi apuna aro prosto lage ba aro judi apuna buji bologi atake apuna ma komen kuri zona bu ami parile ba homba pola aro atake klas kuri te ama koro buti video homo to ami selebas wajo bonam ami video homo prosto kuri yasu aji apuna e to video piso taro ta ibi aso babo video babo e to komane taki bu lp ep aro special te tino tar babe common topic kami kita mau bahasin loh, tapi bahas selebasnya para bahasin loh, kami ada video prosedur kirim, jadi kayak hasil video itu gimana tuh, kami hamarin, video itu dikdi belan apa ro, parilah mar channel itu subscribe kirim lagi, boleh akan kirim lo, terima kasih.